নমস্কাৰ ভাই ভন্ত্ৰীসকল বেটাৰ বাইন টুইটাৰৰ ইউটিউব চেনেললৈ তোমালোকক পুনৰবাৰ স্বাগতম জনালোঁ আমি পঢ়ি আছিলোঁ হিৰইনৰ সূত্ৰ যিটো আমাৰ নম্বৰ অধ্যায় বাৰ নম্বৰ অধ্যায়টো আমি পঢ়ি আছিলোঁ হয় ত' আমি হিৰইনৰ সূত্ৰত আমি কি কৰি আছিলোঁ যিটো বাৰ দশমিক এক অনুশীলনী সেই অনুশীলনী তোমালোকৰ বাবে মই কুৱেশ্যনবোৰ আমি কৰি কৰি গৈ আছিলোঁ ঠিক আছে যোৱাটো ভিডিঅ'ত হয়তো মই কুৱেশ্যন নম্বৰ ফ'ৰৰে কৰি দিছিলোঁ আজিও আমি ঠিক তাৰ পিছৰ পৰা মানে কুৱেশ্যন নম্বৰ পাছৰ পৰা অনুশীলনীটো সম্পূৰ্ণ কৰিবলৈ তোমালোকৰ বাবে মই ট্ৰাই কৰিম ঠিক আছে কিমান দূৰলৈ আমি যাব পাৰোঁ চাওঁ ঠিক আছে ত' তোমালোকে ভিডিঅ'টো তোমালোকে চাই গৈ থাকিবা অ'কে ত' আমি আজি কুৱেশ্যন নম্বৰ পাঁচ হয়তো অ কুৱেশ্যন নম্বৰ পাঁচ কুৱেশ্যন নম্বৰ পাঁচটো চাবা কি দিয়া আছে এটা ত্ৰিভুজৰ বাহুকেইটা বাহুকেইটা এইবাৰ আমাক কিহত দিয়া আছে চ অনুপাতত দিয়া আছে কিয় দিয়া আছে অনুপাতত দিয়া আছে এটা ত্ৰিভুজৰ বাহুকেইটা আমাক কিহত দিয়া আছে ক অনুপাতত দিয়া আছে বাৰ দশম বাৰ অনুপাত সোতৰ অনুপাত আৰু কি আছে ক পঁচিছ অনুপাতত আছে হয়নে নহয় ত' আৰু ইয়াৰ পৰিসীমা কিমান দিয়া আছে পাঁচশ চল্লিছ চেণ্টিমিটাৰ ইয়াৰ কালি উলিওৱা ইয়াৰ কালি উলিওৱা হিৰণসূত্ৰ যদি আমি ব্যৱহাৰ কৰিব লাগে আমি কি জানিব লাগিব ইয়াৰ বাহুকেইটা আমি গম পাব লাগিব হয় নে নাই ত' কিন্তু বাহুকেইটা আমাক কিয় দিয়া আছে অনুপাতত দিয়া আছে তো এনেকুৱা ধৰণৰ কুৱেশ্যন দিলে সদায় তোমালোক ত' এনেকুৱা ধৰণৰ অনুপাত দিয়া থাকিলে চাবা টুৱেলভ ইষ্টু কি দিয়া আছিলে আমাক চাবা টুৱেলভ আমাক কি দিয়া ছেভেণ্টিন আমাক কিমান দিয়া ক'ত টুৱেণ্টি ফাইভ দিয়া আছে তো এনেকৈ অনুপাতত দিলে আমি সদায় বাহুকেইটা আমি কেনেকৈ ধৰি ল'ম সদায় ইয়াত আমি কি কৰিম কোৱা টুৱেলভ এক্স এটা বাহু তোমালোকে ধৰিবা টুৱেলভ এক্স এটা ধৰিবা তোমালোকৰ ছেভেণ্টিন এক্স ইয়াতে তোমালোকে কি কৰিবা ক টুৱেণ্টি ফাইভ এক্স তো এনেকৈ তোমালোকে কি কৰি ল'বা কোৱা এটা চলকৰ লগত কি কৰি দিবা কোৱা বাহুকেইটা যিটো অনুপাত দিয়া আছে অনুপাতটো পূৰণ কৰি তোমালোকে লিখি ল'বা ঠিক আছে তাৰপিছত তোমালোকে কি কৰিবা আমি গম পাওঁ যে ইহঁতৰ আমাৰ পৰিসীমা পৰিসীমা দিয়া আছে

ঠিক আছে তো এতিয়া আমি কোয়েশ্চন তো কেনে দরে করিম সাবা মন করিবা ঠিক আছে কেনে কে করিম মন করিবা সাবা থড়া হল থড়া হল থড়া হল বাহু কেইটা ক্রমে থড়া হল বাহু কেইটা ক্রমে ক্রমে এনেকৈ লিখিব পাৰা এ এ বাহুটো তুমি ল'ব পাৰা টুৱেল্ভ এক্স বি থ'ব পাৰা মানে দ্বিতীয় বাহুটো তুমি বি বুলি ধৰিব পাৰা কিমান হ'ব কোৱা ছেভেণ্টিন এক্স আৰু চি বাহুটো তোমাৰ হ'ব টুৱেণ্টি ফাইভ এক্স ঠিক আছে হয় তাৰপিছত তোমালোকক দিয়া আছে চাবা মন কৰিবা পৰিসীমা দিয়া আছে দিয়া আছে দিয়া আছে কি দিয়া আছে পৰিসীমা দিয়া আছে মন কৰিবা দেই দিয়া আছে পৰিসীমা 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 ইকুৱেলছ টু আমাক কিমান দিয়া চকু ফাইভ ফৰ্টি চেণ্টিমিটাৰ ফাইভ ফৰ্টি কি দি আছ কোৱা চেণ্টিমিটাৰ অ'কে ত' আমি যদি পৰিসীমা আমাক দিয়া আছে ত' আমি কি ওলাব পাৰিম কোৱা ইহঁতৰ আমি যদি বাহুকেইটা যোগ কৰি দিওঁ তেতিয়া আমি পৰিসীমাটো পাই যাম তাৰমানে আমি কি কৰিব পাৰিম চাব মন কৰিবা যে টুৱেলভ এক্স প্লাছ ছেভেণ্টিন এক্স প্লাছ টুৱেণ্টি ফাইভ এক্স গোটেইকেইটা যোগ কৰিলে কি হ'ব চাবা টুৱেলভ প্লাছ চেভেন টুৱেলভ প্লাছ চেভেণ্টিন কিমান হ'ল কোৱা নাইন এইবিলাক কিমান হ'ল টুৱেণ্টি নাইন হৈ গ'ল টুৱেণ্টি নাইন প্লাছ টুৱেণ্টি ফাইভ টুৱেণ্টি নাইন প্লাছ টুৱেণ্টি ফাইভ কৰিলে কিমান হ'ব কোৱা নাইন প্লাছ ফাইভ ফ'ৰ হৈ গ'ল ওৱান আহিলে কিমান আহিলে ক ফ ফিফটি ফ'ৰ আহি গ'ল দেখিছা তোমালোকে আৰু মিলিয়াই গৈছা চাবাচোন ফিফটি ফ'ৰ এক্স ইকুৱ আমাৰ কিমান হ'ব ক ফ ফাইভ ফৰ্টি হৈ যাব ত' ইয়াতে আমাৰ কি হ'ব কোৱা এক্স ইকুৱেলছ টু আমাৰ কি হ'ব চাবা এক্স ইকুৱেলছ টু ইয়াৰ পৰা আমি কি পালো একেলটিড বাই কিমান হ'ব এক মানে কিমান পাই গলো কাই গলো হয় নাই কিমান পালো কোৱা দহ পাই গ'লো ঠিক আছে মন কৰিবা এতিয়া এইটো বাহুকেইটা আমি ক্ৰমে উলিয়াব পাৰিম যে নোৱাৰিম চবা বাহুকেইটা মন কৰিবা যে আমাক কি হ'ব কোৱা এটাকে এই মানুহ আমাৰ কিমান হ'ব কোৱা এইটো আমাৰ কিমান আছিলে টুৱেলভ এক্স আছিলে টুৱেলভ এক্স মানে কি আছিল টুৱেলভৰ এক্সৰ মানুহ বহাই দিয়া বহাই দিলে কিমান পাবা দহ বহালে এশ বিছ পালে এটা বাহু কিমান পালা কোৱা এশ বিছ চেণ্টিমিটাৰ এশ বিছ কিবা পাব চেণ্টিমিটাৰ হয় নাই কি হ'ব সোতৰ এক্স আছিলে সোতৰ এক্স মানে কিমান হ'ব ক এশ সত্তৰ চৰি চৰি কিমান হ'ব কত্তৰ সোতৰ পূৰণ কিমান হ'ব দহ হৈ যাব তাৰমানে কিমান হ'ব কোৱা এশ সোতৰ চেণ্টিমিটাৰ হৈ যাব ঠিক আছে হয় এন চিৰ যিটো বাহু আছিলে যিটো তৃতীয় বাহু হ'ব তৃতীয় বাহুটো আমাৰ কিমান আছিলে কিমান হ'ব দহ দুশ পঞ্চাছ চেণ্টিমিটাৰ হৈ গ'ল কি হ'ল কোৱা দুশ পঞ্চাছ চেণ্টিমিটাৰ হৈ গ'ল ঘটনাটো বুজি পাইছা এইখিনিলে ঘটনাখিনি বুজি পাইছা হয় কেনেকৈ ওলালো যদি আমাক অনুপাতত দিয়া থাকে আমি কি কৰি ল'ম ক টুৱেলভ এক্স ছেভেণ্টিন এক্স আৰু কিমান আছিলে টুৱেণ্টি ফাইভ এক্স কৰি ললোঁ তাৰপিছত গোটেইকেইটা যোগ কৰিলোঁ গোটেইকেইটা যোগ কৰি আমি কি পালোঁ কোৱা পৰিসীমাৰ লগত আমি কি কৰি দিলোঁ ইকুৱেল কৰি দিলোঁ তাৰ পৰা আমি কি উলিয়ালোঁ কোৱা এক্সৰ মানটো নিৰ্ণয় কৰিলোঁ আৰু সেই এক্সৰ মানটোৱে আমি এটা বহুৱাই আমি কি কৰিলোঁ চোৱা এৰ মান নিৰ্ণয় কৰিলোঁ বি ৰ মান নিৰ্ণয় কৰিলোঁ আৰু চিৰ মান নিৰ্ণয় কৰিলোঁ বুজি আছা আমি কি কৰিলো কোৱা এৰ মান নিৰ্ণয় কৰিলো বিৰ মান নিৰ্ণয় কৰিলো আৰু কি কৰিলো কোৱা চিৰ মান নিৰ্ণয় কৰিলো আৰে যেতিয়া বাহুকেইটাৰ মান গম পালা তোমালোকে এতিয়া হাঁহি মুখে চকু মানে হাঁহি মুখে বহাব পাৰিবানে নাই যে আমি কি কৰিম কোৱা এতিয়া হিৰণৰ সূত্ৰটোত আমি বহাই দিব পাৰিম হিৰণৰ সূত্ৰটো আমাৰ কেনেকুৱা কেনেকুৱা আছিলে তাৰ কাৰণে অকে আগে চাই লোৱা হিৰণৰ সূত্ৰটো ব্যৱহাৰ কৰিব লাগিলে হিৰণ সূত্ৰটো ব্য আমি কি জানিব লাগিব কোৱা প্ৰথ মানে অৰ্ধ পৰিসীমা এছ মানে অৰ্ধ পৰিসীমা পৰিসীমাৰ আধা যিহেতু বাই টু চেণ্টিমিটাৰ টুৰে যদি তুমি কাটা দুই এক দুই দুগুণ চাৰি চৈধ্য হ'ল দুই সাত গুণ তাৰমানে কিমান হ'ব কোৱা দুশ সত্তৰ তাৰ কি হৈ গ'ল দুশ সত্তৰ চেন্টিমিটাৰ আমাৰ কি হৈ যাব কোৱা অৰ্ধ পৰিসীমা হৈ গল বুজি পাইছা দুশ সত্তৰ চেণ্টিমিটাৰ আমাৰ কি হৈ গ'ল কোৱা অৰ্ধ পৰিসীমা হৈ গ'ল আমি উলিয়াব কি লাগে ফিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি কালি ব্যৱ কালি উলিয়াব লাগে তো আমি কালি কেনেকৈ পাম চাবা কালি ইকুৱেলছ টু আমাৰ কি হৈ যাব কোৱা আমি ফৰ্মুলা লো কালি সমান কি হ'ব কোৱা ৰুট অভাৰ ৰুট অভাৰ কি হ'ব এছ এছ মাইনাছ এ এছ মাইনাছ বি এছ মাইনাছ কি হৈ যাব কি হৈ যাব আৰু এইটো কি হ'ব কালি যদি হয় সদায় আমাৰ কি হ'ব ক ইউনিটটো বৰ্গ চেণ্টিমিটাৰ বা চেণ্টিমিটাৰ স্কুৱাৰ মিটাৰ থাকিলে মিটাৰ স্কুৱেৰ কিলোমিটাৰ থাকিলে কিলোমিটাৰ স্কুৱাৰ মিলিমিটাৰ থাকিলে মিলিমিটাৰ স্কুৱেৰ জিয়েই থাকক তোমালোকে কি কৰি দিব ক্কুৱাৰ কৰি দিবা হয় নাই ত' আমি মান কি কি পালোঁ চাবা মন কৰিবা এছৰমান কিমান পালোঁ দুশ সত্তৰ পালোঁ এটা কিমান হ'ব দুশ সত্তৰ মাইনাছ এৰ মান কিমান পাইছিলোঁ এটা এশ বিছ পাইছিলোঁ কাৰণ টুৱেলভ এক্স আছিলে নেক্সটটো কিমান হ'ব ক দুশ সদায় মই বেছি গুৰুত্ব দিওঁ ভালদৰে মন কৰিবা চাবা কেলকুলেশ্যনটো কেনেকৈ কৰিম মই বাৰে বাৰে তোমালোকক মই কৈ আছো পূৰণ কৰিবলৈ নাযাবা সদায় তাক কি কাঙি ভাঙি আমি পুৰণ এৰ পৰা যদি এশ দুশ সত্তৰৰ পৰা যদি এশ বিশ যায় কি হ'ব এইটো শূন্য সাতৰ পৰা দুই গলে পাঁচ দুইৰ পৰা এক গলে কিমান হ'ব কোৱা দেৰশ ঠিক আছে হৈ থাকিব দিয়া ঠিক আছে নেক্সট চাবা দুশ সত্তৰ মাইনাছ এশ সত্তৰ কিমান হ'ব কোৱা এশ হ'ব হয়নে পুৰ নেক্সট চাবা তোমালোকৰ দুশ সত্তৰ মাইনাছ দুশ পঞ্চাছ আমাৰ কি হৈ গ'ল কৈ গ'ল এইটো এন্সাৰটো কিমান আহিব কোৱা চেণ্টিমিটাৰ স্কুৱাৰ আকৌ চাবা মন কৰিবা মন কৰিবা এই এশটো যদি এশটো যদি আমি ৰোথৰ বাহিৰলৈ লৈ আহোঁ ৰোথৰ বাহিৰলৈ লৈ আহিলে আমাৰ কি হ'ব কোৱা দহ হৈ যাব বুজি পাইছা কথাটো ৰুথৰ বাহিৰলৈ আমি লৈ আহিলে কি হ'ব কোৱা দহ হৈ যাব এতিয়া মন কৰিবা সাতাইছ পূৰণ দহ লিখিব পাৰিম কি কৰিলোঁ দুশ সত্তৰটো কি কৰিলোঁ কোৱা সাতাইছ পূৰণ দহ কৰিলোঁ এই এশ পঞ্চাছটো আমি কি লিখিব পাৰিম চোৱা কি লিখিম পোন্ধৰ পূৰণ দহ লিখিব পাৰিম আৰু এইটো কি লিখিম কোৱা বিছ আছে বিছ থাকিব দিয়া চেণ্টিমিটাৰ স্কুৱাৰ লিখাৰ কাৰণটো কি কি হ'ল কি দেখিলোঁ যে এই দহ দহ দুটা কি হৈ গ'ল কোৱা আকৌ যোৰা হ'ল তো এটা দছক আমি ক'লৈ লৈ আহিম কোৱা সেই দুটা দুটা দহৰ পৰা এটা আমি কি কৰিম বাহিৰলৈ ওলাই আনিম তাৰমানে দহ পুৰণ কি হৈ গ'ল কোৱা দহ হৈ গ'ল ঠিক আছে দহ পুৰণ দহ এতিয়া আমাৰ ৰুটৰ ভাৰ কি ৰখি গ'ল চোৱা সাতাইছ সাতাইছটো আকৌ ভাঙিম চাবা সাতাইছটো আমি কেনেকৈ ভাঙিব পাৰিম মন কৰিবা সাতাইছটো আমি কেনেকৈ ভাঙিব পাৰিম চাবা তিনি পূৰণ তিনি পুৰণ তিনি কি কৰিলোঁ সাতাইছটো কেনেকৈ ভাঙিলোঁ তিনি পূৰণ তিনি পূৰণ তিনি ঠিক আছে মন কৰিবা থাকিলে কি পোন্ধৰ পোন্ধৰটো আমি কেনেকৈ ভাঙিব পাৰিম তিনি পূৰণ কি ভাঙিব পাৰিম ক পাঁচ ভালদৰে মন কৰিবা এই সাতাইছটো ভাঙিলোঁ আমি তিনিও পূৰণ তিনি এই পোন্ধৰটো ভাঙিলোঁ আমি তিনিও পূৰণ পাঁচ অ'কে আৰু থাকিলে আমাৰ তাত কি কয় বীজ আছে বীজটো আমি কেনেকৈ ভাঙিম ক পাঁচ পূৰণ চাৰি ভাঙিলোঁ পাঁচ পূৰণ চাৰি চেণ্টিমিটাৰ স্কুৱাৰ একদম ভালদৰে মন্দিৰ শুনিবা ভালদৰে মন্দিৰ শুনিবা এই দুটা তিনি এই দুটা তিনি যোৰা বনি গ'ল বনি গ'ল নে নাই আৰু এই দুটা পাঁচ কথাখিনি হয়নে ত' ইয়াতে কিমান হ'ব কোৱা দহ পুৰণ দহ কিমান হৈ গ'ল এশ হৈ গ'ল এটা তিনি বাহিৰত আহিলে আৰু এটা তিনি বাহিৰত আহিলে এই এটা তিনিৰ পৰা এটা তিনি বাহিৰত আহিলে আৰু এই দুটা তিনিৰ পৰা এটা তিনি বাহিৰত আহিলে এই দুটা পাছৰ পৰা এটা পাঁচ কি আহিলে বাহিৰত আহিলে আৰু এই চাৰিটো যদি বৰ্গমূলৰ বাহিৰত যদি আহে আমাৰ কি হ'ব কোৱা দুই হ'ব চেণ্টিমিটাৰ স্কুৱেৰ বুজি পাইছা কথাখিনি হ'ল নে কেনেকৈ আমি বস্তুবোৰ সৰু কৰিব পাৰোঁ সেই বস্তুবোৰত তোমালোকে বেছিকৈ গুৰুত্ব দিবা আৰু মই সেইটোতে তোমালোকক শিকাবৰ কাৰণে মই ট্ৰাই কৰি আছোঁ এতিয়া পূৰণ কৰিম বিচাৰ তিনি তিনিগুণ ন ন পাঁচ গুণ পঞ্চল্লিছ পঞ্চল্লিছ দুগুণ কিমান হ'ব কব্বৈ হয় নে নহয় তিনি তিনি গুণ ন ন পাঁচ গুণ পঞ্চল্লিছ পঞ্চল্লিছ দুগুণ কিমান হৈ গ'ল নব্বৈ হৈ গ'ল ইয়াতে কিমান থাকিলে কোৱা এশ থাকিলে ত' ইয়াৰ পৰা আমাৰ পূৰণ যদি কয় নব্বৈ পূৰণ এশ নৰ লগত এটা শূন্য আছে আৰু এই দুটা শূন্য আমাৰ ইয়াতে কি হৈ যাব আহি যাব ত' চেণ্টিমিটাৰ স্কুৱেৰ ত' আমাৰ কি পালোঁ কয় যিটো কালি হ'ব সেই কালিটো আমি কিয় পালোঁ ক ন হাজাৰ চেণ্টিমিটাৰ স্কুৱাৰ বুজি পাইছা যিটো কালি পালোঁ আমি ন হাজাৰ চেণ্টিমিটাৰ স্কুৱেৰ অ'কে যদি বুজি পাইছা প্লিজ তোমালোকৰ যিমান বন্ধু বান্ধৱী আছে শ্বেয়াৰ কৰি দিয়া বস্তু বুজি পাইছা নাই বন্ধু বান্ধৱীৰ মাজত সদায় তোমালোকে ভাল বস্তুবোৰ শ্বেয়াৰ কৰিব লাগে হয় নে নহয় তোমালোককো ভাল পাব আৰু তোমালোকৰো ভাল হ'ব তোমালোকৰো ভাল হ'বা আৰু তোমালোকক ঠিক আছে যদি তোমালোকক এইটো বস্তু নোট কৰি ল'বা মই এতিয়া কুৱেশ্যনটো লৈ আগবাঢ়ো যিটো আমাৰ চাবা মন কৰিবা ছয় নম্বৰ কুৱেশ্যন ছয় নম্বৰ কুৱেশ্যন বহুত ধুনীয়া কুৱেশ্যন দিছে বাহু ত্ৰিভুজাৰ মই অলপমান ডাঙৰ কৰি ল'ম আকৌ সৰু লিখোতে সৰু কৰি ল'ম লগালে চাবা কি দিছে যে সমুদ্ৰি বাহু মানে কি সমুদ্ৰ বাহু মানে কি হ'ব কোৱা আমাৰ সমুদ্ৰি বাহু নে কি সমান দুটা বাহু থাকিব কি থাকিব কোৱা সমান দুটা বাহু থাকিব কি থাকিব সমান দুটা বাহু থাকিব ত্ৰিভুজটোৰ বুজি পাইছা কথাখিনি হয় সমুদ্ৰি বাহু ত্ৰিভুজ এটাৰ পৰিসীমা দিয়া আছে পৰিসীমা কিমান দিয়া আছে ত্ৰিশ চেণ্টিমিটাৰ মানে বাহু তিনিটাৰ যোগ ফল আমাক দিয়া আছে ত্ৰিছ চেণ্টিমিটাৰ হয় নাই সমান বাহু দুটাৰ প্ৰত্যেকে বাৰ চেণ্টিমিটাৰ তাৰমানে যি দুটা সমান বাহু হ'ব সেই সমান বাহু দুটা আমাক এটা কিমান বুলি কৈছে ক বাৰ চেণ্টিমিটাৰ নেক্সটটো কি হ'ব বাৰ চেণ্টিমিটাৰে হ'ব হয় নাই বাৰ চেণ্টিমিটাৰ এতিয়া আমাক কৈছে ত্ৰিভুজটো কালি নিৰ্ণয় কৰা অ বাবা বহুত ইজি অ বহুত ইজি কুৱেশ্যন দিছে ঠিক আছে চোৱাচোন কেনেকৈ বহুত ইজি বুলি কৈছোঁ চাব ভালদৰে মন কৰিবা চোৱা সমুদ্ৰি বাহু ত্ৰিভুজ লৈ লওঁ সমুদ্ৰি বাহু ত্ৰিভুজ এটা অ'কে এইটো কিয় চোৱা সমুদ্ৰি বাহু ত্ৰিভুজ এটা লৈ ললো দুটা আমি কি ললো সমান বাহু ত্ৰিভুজৰ লৈ ললোঁ সমান বাহুজাবুজ যদি মই কওঁ এ বি চি টো আমাৰ সমুদ্ৰি বাহু ত্ৰিভুজ য'ত আমি ক'লো কোৱা এ বি ৰ লগত আমাৰ এ চি ইকুৱেল হৈ আছে কি ক'লো এ বিৰ লগত আমাৰ কি হৈছে কোৱা এ চি ইকুৱেল হৈ আছে তাৰমানে আমাৰ এই বাহুটোৰ মাপ হ'ব কিমান বাৰ চেণ্টিমিটাৰ এ ধৰিলো বাৰ চেণ্টিমিটাৰ বি ধৰিলো আমি কিমান কৰিলো চেণ্টিমিটাৰ আৰু যিটো চিৰ মান এই চিৰ মানটো উলিয়াই লব লাগিব তেতিয়াহে আমি হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি এই যিটো এ বি চি সমদ্ৰি বাহু ত্ৰিভুজ আছে আমি তাৰ কি উলিয়াব পাৰিম কালি নিৰ্ণয় কৰিব পাৰিম কেনেদৰে উলিয়াব এইটো আমাক দিয়া আছে কি দিয়া আছে ক পৰিসীমা দিয়া আছে দিয়া আছে বুজি পাইছা হয় ত' ইয়াতে আমাক কি কি দিয়া আছে মন কৰিবা দিয়া আছে দিয়া আছে এ যুগলটো মই কিমান দি আছো ক বাৰ চেণ্টিমিটাৰ বি যুগলটো মই কিমান দিয়া আছো কাৰ চেণ্টিমিটাৰ আৰু চিৰ মান তুমি নিৰ্ণয় কৰিব লাগে সদায় আৰু কি দিয়া আছে ক আৰু আছে কি দিয়া আছে পৰিসীমা দিয়া আছে সদায় পৰিসীমা কি দিয়া আছে পৰিসীমা কিমান দিয়া আছিলে ত্ৰিছ চেণ্টিমিটাৰ আৰু পৰিষিপা কেনেকৈ উলিয়াও কোৱা গোটেই বাহুকেইটাৰ যুগ ফল এ প্লাছ বি প্লাছ চিৰ যুগ কিমান হ'ব ত্ৰিছ চেণ্টিমিটাৰ হয়নে ত' ইয়াৰ পৰা আমাৰ কি আহিলে এৰ মান বাৰ বিৰমান বাৰ চিৰ মান আমি উলিয়াব লাগে কিমান আহিলে ত্ৰিছ অ'কে ত' ইয়াৰ পৰা আমাৰ কি আহিব কোৱা চিৰ মানটো ত্ৰিশ বাৰ যুগ বাৰ চৌবিশ এইফালে লৈ গ'লে বিয়োগ চৌব্বিছ ত' এইফালে আমাৰ কিমান আহিব কোৱা চিৰ মানটো আমাৰ কিমান আহিব ছিক্স চেণ্টিমিটাৰ চিৰ মানটো আমাৰ কিমান আহিলে কিক্স চেণ্টিমিটাৰ আহিলে হয় নাই ত' এতিয়া বাহুকেইটা মাপ গম পালে আমি তেওঁ কি ওলাব লাগিব কোৱা এছৰ মানটো ওলাব লাগিব তো এছ যুগটো অৰ্ধ পৰিসীমা যিহেতু পৰিসীমা আমাক ত্ৰিছ দিয়া আছে ত্ৰিছৰ পৰা আমি কি কৰিম কই আমি কি কৰিম মা বিউ হৰণ কৰিম হৰণ কৰিলে আমাৰ কিমান আহিব ক পোন্ধৰ চেণ্টিমিটাৰ তাৰ কি হৈ গ'ল কোৱা অৰ্ধ পৰিসীমা হৈ গ'ল কাৰণ পোন্ধৰ দুগুণ ত্ৰিছ হৈ গ'ল ঠিক আছে তো এতিয়া আমি উলিয়াব কি লাগে খেতি বস্তু কালি উলিয়াব লাগে ত্ৰিভুজৰ কালি ত্ৰিভুজৰ কালি কি হ'ব ক ফৰ্মুলাটো এছ এছ মাইনাছে এছ মাইনাছ বি এছ মাইনাছ চি ছেণ্টিমিটাৰ স্কুৱাৰ হয় নাই ত' এছৰ মান কিমান পালো আমি কোৱা এছৰ মান কিমান পালোঁ পোন্ধৰ পালোঁ ত' পোন্ধৰ মাইনাছ এটা বাৰ আছিলে আৰু এটা বাৰ আছিলে পোন্ধৰ মাইনাছ বাৰ আৰু চিৰ মানটো আমি কি গম পালোঁ ক'ব পোন্ধৰ মাইনাছ ছয় চেণ্টিমিটাৰ স্কুৱাৰ হয়নে তো ইয়াৰ পৰা তুমি চাবা মন কৰিবা আকৌ চাবা মই উইডাউট মাল্টিপ্লিকেশ্যনত আমি কাম মানে মা গোটেইবোৰ মাল্টিপ্লাই নকৰাকৈ আমি কাম ওলাই লৈ ল'ম চাবাচোন পোন্ধৰ আহিলে ইয়াতে কিমান আহিলে তিনি আহিলে বাৰৰ পৰা পোন্ধৰৰ পৰা বাৰ গ'লে তিনি আহিলে ইয়াতে কি হ'ব তিনি আহিলে ইয়াতে আমাৰ কি হ'ব ক পোন্ধৰৰ পৰা ছয় গ'লে থাকিলে কিমানকৈ ন বুজি পাইছা কথাখিনি পোন্ধৰৰ পৰা ছয় গ'লে থাকিল কিমান আমাৰ কোৱা ন আৰু চেণ্টিমিটাৰ স্কুৱেৰ হৈ গ'ল তো এতিয়া চাবা মন কৰিবা দেখা দেখি দুটা দেৰি দেখাই পাই আছা দেখিছানে তো এটা দেৰি কি আহিলে ক বাহিৰত আহিলে অ'কে ৰুট অফাৰ অঁ আৰু এটা হ'লে চাবাচোন আৰু এটা মন কৰিবা আৰু এটা মন কৰিবা চা এইটো কি হ'ব চাওক দুটা তিনি এটা তিনি বাহিৰত আহিলে আৰু নটো যদি আমি বৰ্গমূল লওঁ ন বৰ্গমূল ল'লে কিমান আহিব তিনি আহিব ইয়াতে কি থাকিলে ক পোন্ধৰ থাকিলে আমাৰ কি থাকিলে ক' পোন্ধৰটোৰ ভিতৰত ৰৈ গ'ল ইয়াতে আমাৰ কিমান হ'ব কোৱা নাইন ৰুট অভাৰ ফিফটিন চেণ্টিমিটাৰ স্কুৱাৰ আৰু কিবা কৰিব পাৰি আৰু কিবা কৰিব পাৰি না পোন্ধৰটো আমাৰ ভাঙিব পাৰি মানে ভাঙিব পাৰি কিন্তু তাৰ বৰগমূল ওলাব নোৱাৰি তাৰ কি কথা আছে বৰগমূল যদি ওলাব নোৱাৰি ৰুটৰ ভিতৰতে থৈ দিয়া ৰুট ফিফটিন মানে আমাৰ ৰুট ফিফটিনে ক'ত থৈ দিয়া নাইন ইণ্টু ৰুট ফিফটিন চেণ্টিমিটাৰ স্কুৱাৰ কি হৈ যাব আমাৰ টেবুলটোৰ কালি হৈ যাব ঠিক আছে ত' মই চাই লওঁ ৰ'বা একবাৰ ঠিকে আছে নাই নাই ৰুট এন্সাৰটো নাইন ইনটু ৰুট ফিফটিন চেণ্টিমিটাৰ স্কুৱাৰ ইজ দ্য কাৰেক্ট এনচাৰ ক্লিয়াৰ হৈছে কথাখিনি হয় ত' যদি বুজি পাইছা নেক্সট ভিডিঅ' নেক্সট আমি কুৱেশ্যনটো লৈ আগবাঢ়ো নেক্সট চোৱা নেক্সট কুৱেশ্যন চোৱা অ'কে আকৌ কুৱেশ্যনটো ইয়াতে আছিলে নাম্বাৰ টু কুৱেশ্যন এইটো নোট কৰি ল'ব দেই ধুনীয়াকৈ জমা লাগে নাম্বাৰ টু কুৱেশ্যন অ'কে ৰ'বা এক মিনিট ৰ'বা মই কাটি লওঁ গোটেইখিনি এতিয়া নাম্বাৰ টুটোলৈ যাম চাবা নাম্বাৰ টু নহয় নহয় কুৱেশ্যন নাম্বাৰ চেভেনলৈ যাম চাবা মন কৰিবা কুৱেশ্যন নাম্বাৰ চেভেন অ'কে ছেভেনটোত কি দিছে এটা সমবাহু ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা যাৰ পৰিসীমা টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ সেইদিনাখন মই হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি মই তোমালোক দেখাই দিছিলোঁ কি আছিল সমবাহু ত্ৰিভুজৰ কালি কি আছিল সমবাহু ত্ৰিভুজৰ কালি কি আছিল ক'ব লাগে যদি আমাৰ ভিডিঅ' চাই আছা ভালদৰে যদি তোমালোক ৰেগুলাৰ পঢ়ি আছা ক'ব লাগিব ক'ব জানিব লাগিব মানে বুজি পাইছা নে তোমালোকে ক'বা কেনেকৈ কবা এইটো এটাই ঘৰত আছে এইটো কি কমেণ্টত কমেণ্ট কৰি জনাবা যে ছাৰ মোৰ মনত আছে আৰু ছাৰ মই কেনেকৈ আমি এই হিৰণ্য সূত্ৰ ব্যৱহাৰ কৰি আমি সমবাহু ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিব পাৰোঁ ঠিক আছে সেইটো ক'লে আমি বহুতখিনি গম পাম যে তোমালোকে বুজি পাইছা সমবাহু ত্ৰিভুজৰ কালি আমাৰ কি আছিলে সমবাহু ত্ৰিভুজৰ কালি আমাৰ কি আছিলে কোৱা ৰুট থ্ৰী বাই ফ'ৰ এ স্কুৱাৰ আছিলে কি আছিলে কোৱা ৰুট থ্ৰী বাই ফ'ৰ এ মানে কি আছিলে কোৱা যিটো আমাৰ চাইড আছিলে সেই চাইডটোৰ আমাৰ কি আছিলে কোৱা চাইডটোৰ আমাৰ ভেলু দিয়া থাকিব নহয় সমবাহু মানে কি হয় দিয়া থাকিব নহয় সমবাহু মানে আমাৰ কি হয় কোৱা সমান বাহু সমান বাহু ত্ৰিভুজ হয় নাই তো এতিয়া শুনিবা কথাটো যে সমবাহু ত্ৰিভুজৰ আমাক কি দিয়া আছে কোৱা পৰিসীমা দিয়া আছে হয় নাই নহয় যদি পৰিসীমা দিয়া আছে আমি উলিয়াব পাৰিম যে নোৱাৰিম চাবা মন কৰিবা যে এনেকুৱা ধৰণৰ কোশন এটা করছোই প্রথম কুয়েশন তো হয়তো আছিলে ঠিক আছে তো আমাক কি দিয়া আছে পৰিসীমা দিয়া আছে ধৰা হল ধৰা হল সমবাহু সমবাহু ত্ৰিভুজটোৰ ত্ৰিভুজটোৰ বাহুৰ মাপ বাহুৰ মাপ এ বাহুৰ মাপ ইকুলচ টু এই চেন্টিমিটাৰ বাহুৰ মাপ ইকুলটিমিটাৰ চেণ্টিমিটাৰ ঠিক আছে ধৰি ললো অ কি দিয়া আছে পৰিসীমা পৰিসীমা দিয়া আছে পৰিসীমা ইকুৱেলছ টো আমাক কি দিয়া আছে ক' টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ ত' যদি আমাৰ পৰিসীমা দিয়া আছে আমি কি জানিব তিনিটা বাহুৰ যুগ ফল এ প্লাছ এ প্লাছ এ যুগলটো কিমান হ'ব টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ হৈ যাব ঠিক আছে ত' এ প্লাছ এ প্লাছ এ মানে কি হ'ব ক থ্ৰী এ থ্ৰী এ যুগলটো আমাৰ কিমান হ'ব ক' টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ হৈ যাব আৰু ইয়াৰ পৰা আমি বাহু মাপ গম পালোঁ যে কিমান হ'ব আকৌ টুৱেণ্টি ফ'ৰ বাই থ্ৰী আঠাই কাটি লৈ যাব হয়নে নহয় আঠ তিনিগুণ চৌব্বিছ হ'ব ত' টুৱেণ্টি ফ'ৰ চৰি কিমান হ'ব চোৱা আঠাৰে যদি আমি এটা বাহুৰ মাপ আমি কিমান পাই গ'লো কোৱা এইট চেণ্টিমিটাৰ পাই গ'লো হয় নাই ত' আমি কিমান পালো কোৱা এইট চেন্টিমিটাৰ পাই গ'লো হয় নাই এতিয়া আমি সমবাহু ত্ৰিভুজৰ গমেই পাওঁ তো এতিয়া আমাক কালিটো ওলাব দিছে কালিটো আমি কেনেকৈ ওলাম চাবা আমি জানো যে আমি জানো যে আমি জানো যে সমবাহু ত্ৰিভুজৰ কালি সমবাহু ত্রিভুজর কালি ত্রিভুজর কালি হব কয়া রুট থ্রি বাই ফোর এ স্ক্যার যদি থাকে যেহেতু সেন্টিমিটার আছে মানে সেন্টিমিটার স্কোয়ার লিখে দিলো হয় না তো এটা কি চাবা রুট থ্রি বাই ফোর এর মান তো আমি গম পাল কি আছে আট আছে এইট স্কোয়ার কি কোয়া সেন্টিমিটার স্কুয়ার হয়ে গেল হয় না তো এটা মন করবা চা কি হ'ব চাবা ৰুট থ্ৰী বাই ফ'ৰ এইটটো কি হ'ব কোৱা এইট পুৰণ এইট কিমান হ'ব কোৱা চেণ্টিমিটাৰ স্কুৱাৰ হৈ গ'ল ফ'ৰে যদি কাটো ফ'ৰ টু যোৱা হৈ যাব আৰু আঠ দুগুণ আমাৰ কিমান হ'ব ষোল্ল হ'ব ছিক্সটিন ৰুট থ্ৰী চেণ্টিমিটাৰ স্কুৱাৰ হৈ যাব বুজি পাইছা ত' সমবাহু ত্ৰিভুজটো আমাৰ কালি হ'ব ষোল্ল থ্ৰী চেণ্টিমিটাৰ স্কুৱাৰ ঠিক আছে ত' ইয়াতে বহুত বেছি টান চেপ্তাৰ হ'বই নোৱাৰে ইমান টান ভাবিবলগীয়া কথাই নাই তুমি যদি বাহুকেইটা আমি উলিয়াই ল'ব পাৰিছা আৰে তোমাক যদি এটা বাহু দিয়া নাই তোমাক পঢ়ি কিমান দিয়া থাকিবই বুজি পাইছা এইটো কথাটো হয়নে তোমালোক যদি বাহু দিয়া নাই

বুজি নোপোৱা তথাপিতো আকৌ মোক কমেণ্টত জনাই দিবা ঠিক আছে দশমিক একৰ এইটো অন্তিমটো কুৱেশ্যন বাৰ দশমিক একৰ এইটো অন্তিমটো কুৱেশ্যন তাৰ আগতে মই এইখিনি গুচি লওঁ তোমালোকে যদি লাগে অলপমান ডাঙৰ কৰি মই এনেকে দি দিছো তোমালোকে লিখি ল'বা ঠিক আছে যদি ধৰিব পাৰিছা ভিডিঅ'টো ৰ'টেষ্ট কৰি ল'বা হৰেজেণ্টেলি তথাপিও হয়তো দেখাব পাবা তেতিয়া ধৰি ল'বা অ'কে মই কাটি লৈছোঁ চাবা বাৰ দশমিক এক আমাৰ যিটো অনুশীলনী আছে অনুশীলনী আমাৰ অন্তিমটো কুৱেশ্যন আমাৰ যিটো কুৱেশ্যন সেই কুৱেশ্যনটো মই তোমালোকক কৰি দি আছো মন কৰিবা ঠিক আছে মন কৰিবা এইটো অলপমান বেলেগ কৰিছে এইবাৰ আমাক কি কৰি দিছে চোৱা সমকোণী ত্ৰিভুজ বুলি কৈ দিছে আৰু সমকোণী ত্ৰিভুজ বুলি ক'লে আমি কাক মাতিম পাইথাগুৰাচক মাতিম কাক মাতিম পাইথাগুৰাজ থিয়োৰাম বা পাইথা গুৰাজ উপবাদ্য ঠিক আছে ত মন গুৰাচোন কি দিছে এটা সমকোণী ত্ৰিভুজৰ অতি ভোজৰ এটা সমকোণিত মন কৰিবা এটা সমকোণিত সমগোণিত্ৰিভুজ এইটো সমকোণী ত্ৰিভুজ আমি লৈ ললো সম এটা সমকোণিত মই কৈছো চোৱা এ বি চি এ বি আৰু চি এটা আমি কি লৈ ল'ব সমকণি ত্ৰিভুজ লৈ ললো হয়নে ত' যাৰ তোমাক কৈছে যে এটা বাহুৰ মাপ যিকোনো এটা বাহুৰ মাপ তুমি চাপ'জ ইয়াক পাঁচ চেণ্টিমিটাৰ লৈ ললা আৰু অতি ভোজ মানে কি হয় অতিভুজৰ মাপ কিমান কৈছে যে ত্ৰিভুজটো কালি নিৰ্ণয় কৰা এইটো এইটো সূত্ৰ যে আছিলে আমাৰ হাফ ইন টু বেছ ইন টু হাইট সেইটো সূত্ৰ ব্যৱহাৰ কৰি তোমালোকে কি কৰিব পাৰা কোৱা ত্ৰিভুজটো কালি নিৰ্ণয় কৰিব পাৰা কাৰণ এইটো আমাৰ কি হৈছে নব্বৈ ডিগ্ৰী এংগলত থাকে সমকুলী ত্ৰিভুজ সদায় নব্বৈ ডিগ্ৰী এংগুলত থাকে পাৰপেণ্ডিকুলাৰ তাৰমানে যিটো আমাৰ লম্ব লম্বৰ ভেলুটো যদি তুমি গমেই পোৱা আৰু ভূমিৰ ভেলুটো তুমি এতিয়া পাঠ্যাগী এপ্লাই কৰি আমি উলিয়াই মই তোমালোক উলিয়াই দেখা ত' তুমি গম পালে তুমি হাফ ইনটো বেচ ইন টু হাইট এই ফৰ্মুলাটো বহাইও তুমি কি ওলাব পাৰা ক' কালিতো নিৰ্ণয় কৰিব পাৰা ঠিক আছে মই তোমালোকক দুই ধৰণে কৰি দিম এনেকৈও তোমালোকক মই এনচাৰটো দেখাই দিম আৰু হিৰণ্য সূত্ৰ ব্যৱহাৰ কৰি মই তোমালোকক দেখুৱাই দিম তোমালোকক তেতিয়াই তোমালোকে গম পাবা যে যেতিয়া তোমালোকক কালি দুইটা একেই পোৱা তেতিয়া তোমালোকে গম পাবা যে অঁ আমি দুই ধৰণে এই কুৱেশ্যনটো আমি কৰিব পাৰোঁ ঠিক আছে হয় ঠিক আছে ত' তোমালোকে চাবা মন কৰিবা মই কুৱেশ্যনটো লৈ আগবাঢ়িছো চাবা কুৱেশ্যনটো কি দিছে চোৱা মই কাষত লৈ লৈছো দেই এইখিনিতে অকে চোৱা কুৱেশ্যনটো দিছে চোৱা এটা সমগুণি ত্ৰিভুজৰ বাহুমাপ দিয়া আছে দিয়া আছে মই লিখিছো ইয়াতে চাবা দিয়া আছে দিয়া আছে এ বি কিমান দি আছে আমাক পাঁচ চেন্টিমিটাৰ অকে আৰু এ চি অতি ভুজটো মাক দিয়া আছে কিমান দি আছে কোৱা তেৰ চেণ্টিমিটাৰ ঠিক আছে এ বি দিয়া আছে পাঁচ চেণ্টিমিটাৰ এ চি লেণ্টিমিটাৰ বি চি নিৰ্ণয় কৰিব লাগে হয় নাই ত' বি চি আমি নিৰ্ণয় কৰিম চাবা ত আমি জানো যে কি হয় এটা কে চি স্কুৱেৰ ইযোৰ আমি কি লিখিব পাৰিম কোৱা এ বি স্কুৱাৰ প্লাছ আমাৰ কি হৈ যাব কোৱা বি চি স্কুৱাৰ ব্ৰেকেটত তোমালোকে লিখিবা পাইথা গুৰাছৰ উপপাদ্য মতে পাইঠা গুৰাচৰ পাই গুড়া উপপাদ্য ব্যৱহাৰ কৰি লিখি ঠিক আছে তোমালৈ লিখি ল'বা উপপাদ্য ব্যৱহাৰ কৰি লিখি ল'বা ধুনীয়াকৈ ঠিক আছে পাইথা গুড়াছৰ উপপাদ্য ব্যৱহাৰ কৰি তো এটা মই এ চিৰ মান দিয়া আছে কিমান কোৱা তেৰ স্কুৱাৰ এ বিৰ মান দিয়া আছে পাঁচ স্কুৱাৰ আমি বি চিৰ মান আমি কি কৰিব লাগে নিৰ্ণয় কৰিব লাগে মানে থাৰ্টিন স্কুৱাৰ মানে আমি জানো ওৱান ছিক্সটি নাইন পঁচিছ স্কোৱাৰ মানে চৰি ফাইভ স্কোৱাৰ মানে জানো পঁচিছ ত' আমি বি চিৰ মান নিৰ্ণয় কৰিব লাগে হয়নে নহয় ত' বি চি স্কুৱাৰ ইজোকচটো আমি পঁচিছটো যদি এইফালে লৈ আহোঁ ত' ওৱান ছিক্সটি নাইন মাইনাছ কিমান হ'ব পঁচিছ হৈ যাব ত' ইয়াৰ পৰা তুমি মন কৰিবা চোৱা বি চি স্কোৱাৰ ইজুকলটো আমাৰ কিমান হ'ব কোৱা ওৱান ছিক্সটি নাইন মাইনাছ নাইনৰ পৰা গ'লে ফ'ৰ ছিক্সৰ পৰা গ'লে ফ'ৰ ওৱান ফৰ্টি ফ'ৰ হৈ যাব তো ইয়াৰ পৰা তোমালোকে চাবা মন কৰিবা যে বি চি ইজোক কি হৈ গ'ল কোৱা বি চি ইকুৱেল ওৱান ফৰ্টি ফ'ৰ আৰু আমি জানো বাৰ বাৰ গুণ এশ চৌৰাল্লিছ ত' বৰ্গমূল কিমান আহি যাব কোৱা ইয়াৰ বৰগমূল আমাৰ কিমান আহি যাব কোৱা বাৰ আহি গ'ল কিমান আহি গ'ল কোৱা বাৰ চেণ্টিমিটাৰ বুজি পাইছা কথাটো ত' আমাৰ বিচিৰ মানটো আমি গম পালো বিচিৰ মানটো আমি কিমান চোৱা বাৰ চেণ্টিমিটাৰ ঠিক আছে দুটা কিমান হ'ব ছয় হ'ব ছয় পাছ গৈ আমাৰ কিমান হ'ব ত্ৰিশ চেণ্টিমিটাৰ স্কুৱাৰ তোমালোকে এনেধৰণেও কৰিব পাৰিবা ঠিক আছে আৰু বোলো তোমালোকে মোক সুধিব পাৰা

বি প্লাছ চি ডিভাইডেড বাই আমাৰ কি হৈ যাব আকৌ টু হৈ যাব হয়নে তো এ প্লাছ বি প্লাছ চি তো এ ভেলুমান এ ভেলুমান আমাৰ কিমান আছিলে আকৌ পাঁচ আছিলে আৰু বিৰ ভু আমি পালোঁ কিমান বাৰ পালোঁ আৰু চিৰ ভেলু আমাক দিয়াই আছিলে তেৰ বাই কিমান হ'ব টু হৈ গ'ল হয়নে নহয় এতিয়া আমি যোগ কৰা বাৰ যোগ তেৰ পঁচিছ হয়নে পঁচিছ পঁচিছ যুগ পাঁচ কিমান হ'ব ত্ৰিছ হৈ গ'ল তো অৰ্ধ পৰিসীমা আমাৰ কিমান হ'ল ত্ৰিছ হৈ গ'ল ত্ৰিছ বাই টু হৈ গ'ল তো অৰ্ধ পৰিসীমা আমাৰ কিমান হ'ব কোৱা পোন্ধৰ চেণ্টিমিটাৰ কিমান আহিলে ক পোন্ধৰ চেণ্টিমিটাৰ চাবা এতিয়া ত্ৰিভুস্তু কালি নিৰ্ণয় কৰিম হয়নে এতিয়া চাবা কালি নিৰ্ণয় কৰিম তো কালি ইকুৱেলচ টু কালি ইকুৱেলছ টু কি হ'ব চাবা ৰুট অফ আৰ এছ মাইনাছ এছ এছ ইন্টু এছ মাইনাছ এ এছ মাইনাছ বি নেক্সটটো কিমান হ'ব এছ মাইনাছ চি চেণ্টিমিটাৰ স্কুৱাৰ হয়নে ত' এছৰ মান আমাৰ কিমান আছিল পালোঁ কিবা পালোঁ ক পোন্ধৰ পালোঁ তো এইবাৰ কিমান হ'ব ক পোন্ধৰ মাইনাছ পাঁচ হ'ব পোন্ধৰ মাইনাছ আমাৰ কিমান আছিলে বাৰ আছিলে আৰু লাষ্টটো কি আছিলে পোন্ধৰ মাইনাছ আমাৰ তেৰ আছিলে এন্সাৰটো কিমান হ'ব চেণ্টিমিটাৰ স্কোৱাৰ ইউনিটটো হয়নে ত' ইয়াৰ পৰা আমাৰ কি আহিব চোৱা মন কৰিব চোৱা পোন্ধৰ এইফালে কিমান হ'ব দহ হ'ব এইফালে কিমান হ'ব তিনি হ'ব এইফালে কিমান হ'ব দুই হৈ যাব পোন্ধৰ তিনি তেৰ দুই হৈ গ'ল অ'কে ত' এতিয়া যদি আমি কেলকুলেশ্যন কৰোঁ এতিয়া যদি আমি ইয়াক কেলকুলেশ্যন কৰোঁ চাবাচোন মন দিবা কেনেকৈ কৰিম আকৌ আগৰ দৰে টেকনিক লগাম আকৌ আগৰ দৰে টেকনিক লগাম পাঁচটো ভাঙিম পোন্ধৰটো ভাঙিম এই পোন্ধৰটো ভাঙিম কেনেকৈ কোৱা পাঁচ পুৰণ তিনি এই দহটো ভাঙিম কেনেকৈ কোৱা পাঁচ পুৰণ দুই আৰু তিনিটো অলৰেডি আছে ইয়াতে তিনি হ'ব আৰু দুইটো অলৰেডি আছে এবাৰ কিমান হ'ব কোৱা চেণ্টিমিটাৰ স্কুৱাৰ হয়নে এতিয়া জোৰা বনাম চাবা এই দুটা পাছৰ পৰা এটা পাছ বাহিৰত আহিলে পুৰণ এই দুটা তিনিৰ পৰা এটা তিনি পুৰণ আৰু এই দুটা দুইৰ পৰা এবাৰ এটা দুই বাহিৰত আহিলে পুৰণ কিমান হ'ব চেণ্টিমিটাৰ স্কুৱাৰ ত' ইয়াৰ পৰা কিমান হ'ব পাঁচ তিনিগুণ পোন্ধৰ পোন্ধৰ দুগুণ কিমান হৈ যাব কোৱা ত্ৰিশ চেণ্টিমিটাৰ স্কুৱাৰ এতিয়াই তোমাৰ কি হৈ যাব কোৱা এনচাৰ আহি যাব বুজি পাইছা হয় যিটো আমাৰ ত্ৰিভুজ আছিল সমকোণী ত্ৰিভুজ আছিলে সমকোণী ত্ৰিভুজটোত খালী আমি নতুনকৈ এটা বস্তু ইউজ কৰিলোঁ সেইটো কি কৰিলোঁ কোৱা যিটো বস্তু তোমালোকে সৰুতে পায়েই আহিছা পাঠ্যাগৰ উপপাদ্য ঠিক আছে যদি আজি এই ভিডিঅ'টো তোমালোকে ভাল পাইছা আৰু যদি অলপমান হ'লেও উপকৃত হোৱা যেন পাইছা প্লিজ আমাৰ ভিডিঅ'টো লাইক কৰি দিবা আৰু যদি কোনোবাই নতুনকৈ যদি চাই আছা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তোমালোকে যদি সময়ৰ ভিতৰত সময়ত চাব বিচাৰিছা নটিফিকেশ্যন বটনটো তোমালোকে দবাই থৈ দিবা আৰু ইমান মৰম আৰু ভাল পোৱা তোমালোকে দিয়াৰ বাবে তোমালোকলৈ আমাৰ অশেষ ধন্যবাদ থাকিলে ঠিক আছে ত' আগলৈ আমি তোমালোকক সময়মতে সময় ভিডিঅ' দি দেখিবলৈ তোমালোকক যত্ন কৰিম তো ভালদৰে পঢ়া শুনা কৰি থৈ কৰি ডাঙৰ মানুহ হোৱা তাৰে কামনাৰে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত মাৰিম